নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা। সুবুৰীয়া বাংলাদেশৰ খবৰ সমূহে শিৰোনাম দখল কৰিছে। ইতিমধ্যে আপোনালোকে গম পাইছে বাংলাদেশত প্ৰায় সংৰক্ষণ ব্যৱস্থা নিৰ্মূল কৰা হৈছে, সংৰক্ষণ ব্যৱস্থা আঁতৰোৱা হৈছে বাংলাদেশৰ পৰা। আৰু বাংলাদেশৰ চৰকাৰী চাকৰিসমূহত এতিয়াৰ পৰাই 93% আসন, বিভিন্ন পদবীৰ চৰকাৰী চাকৰিৰ 93% আসন সকলোৰে কাৰণে মুকলি কৰি দিয়া হৈছে। এই 93% আসনত কোনো ধৰণৰ সংৰক্ষণৰ ব্যৱস্থা নাথাকিব। সুপ্ৰিম কোৰ্ট, বাংলাদেশৰ সুপ্ৰিম কোৰ্টৰ এই গুৰুত্বপূৰ্ণ ৰায় আৰু যোৱা কিছুদিন ধৰি যি এক ছাত্ৰ আন্দোলন দেখা পোৱা গৈছিল বাংলাদেশৰ প্ৰতিটো প্ৰান্তত, আৰু সেই আন্দোলন হিংসাত্মক কৰিছিল মহাবিদ্যালয়ৰ পৰা ওলাই আহিছিল তেওঁলোকে, যি কাৰ্ফিউকো ভাইলেট কৰি উলংঘা কৰি ৰাস্তালৈ ওলাইছিল, ৰাজপথলৈ ওলাই আহিছিল। প্ৰথমতে এই যি আন্দোলন বন্ধ কৰিবলৈ বা ল এণ্ড অৰ্ডাৰ বাহাল ৰাখিবলৈ, আইন শৃংখলা বাহাল ৰাখিবলৈ পুলিচ মোতায়েন কৰা হৈছিল। সদৌ শেষত সৈন্য সেনাবাহিনী মোতায়েন কৰিবলগীয়া হ'ল। আৰু এতিয়ালৈ 150জনমান ছাত্ৰ ছাত্ৰীৰ প্ৰায় 150জন শিক্ষাৰ্থীৰ, প্ৰতিবাদী শিক্ষাৰ্থীৰ মৃত্যু হ'ল। আজি সুপ্ৰিম কোৰ্টে এক ৰায় প্ৰদান কৰি সম্পূৰ্ণৰূপে সংৰক্ষণ ব্যৱস্থা বন্ধ কৰিলে। মাত্ৰ 7% সংৰক্ষিত হৈ থাকিব। 93% চৰকাৰী চাকৰি বাংলাদেশত সকলোৰে কাৰণে মুকলি, অৰ্থাৎ 93% চৰকাৰী চাকৰি চুবুৰীয়া বাংলাদেশখনত যোগ্যতাৰ ভিত্তিত বা মেধাৰ ভিত্তিত পাব বুলি ক'ব পৰা যায়। 5% সংৰক্ষিত হৈ থাকিলে মুক্তিযোদ্ধাৰ সতি সন্ততিৰ কাৰণে, 1% প্ৰতিবন্ধীৰ কাৰণে, আৰু 1% পিছপৰা শ্ৰেণীৰ লোকসকলৰ কাৰণে, পিছপৰা জিলাৰ প্ৰাৰ্থীৰ কাৰণে। বহুকেইটা প্ৰশ্নৰ উত্থাপন হৈছে। প্ৰথম প্ৰশ্নটো, যি এখন সমাজত, বাংলাদেশৰ যি সমাজত এক বৈষম্যমূলক ব্যৱস্থা এতিয়াও আছে, বাংলাদেশৰ সমাজখন সমান নহয়, অসমতাৰে ভৰা, আনইকুৱেল ছ'চাইটি, আৰু সমান্তৰালকৈ ডিছক্ৰিমিনেটৰী নেচাৰ, বৈষম্যমূলক এনে এখন সমাজত 93% আসন মুকলি কৰাটো কিমান যুক্তিসংগত হৈছে? যিহেতু 93% মেধাৰ ভিত্তিত, যোগ্যতাৰ ভিত্তিত চাকৰি পাব। সেই যোগ্যতা অৰ্জনৰ কাৰণে তেওঁলোকে স্কুল বা মহাবিদ্যালয়ত যিমানখিনি সুযোগ পাইছে সুযোগ পাব। প্ৰতিগৰাকীয়ে সমান সুযোগ নাপায়, কাৰণ বৈষম্যমূলক এখন ছ'চাইটি। এগৰাকী পিছপৰা শ্ৰেণীৰ শিক্ষাৰ্থীয়ে অধিক কমকৈ সুযোগ পাব জ্ঞান আহৰণ কৰাত বিদ্যালয় বা মহাবিদ্যালয়ত, এগৰাকী ধনিক শ্ৰেণীৰ শিক্ষাৰ্থীয়ে মহাবিদ্যালয় বা বিদ্যালয়ত জ্ঞান অৰ্জনৰ সুযোগ বেছিকৈ পাব। গতিকে তেনে এখন সমাজত, যিখন সমাজত সমাজৰ বিভিন্ন পৰ্যায়ত অসমতা আছে, বিভিন্ন পৰ্যায়ত বৈষম্যমূলক ব্যৱস্থা আছে, ধনী দুখীয়াৰ মাজত বৃহৎ এক তফাত আছে, তেনে এখন সমাজত 93% আসন চাকৰি কেৱল যোগ্যতাৰ ভিত্তিত বা 93% চাকৰি জেনেৰেল কৰি দিয়াৰ গোটেই বিষয়টো কিমান যুক্তিসংগত? এনেধৰণৰ প্ৰশ্ন এই মুহূৰ্তত উত্থাপিত হৈছে। কিছু যদি বেকগ্ৰাউণ্ড দিব বিচাৰোঁ, বিভিন্ন সময়ত আজি কালি আমি বেকগ্ৰাউণ্ড দিয়ে আছিলোঁ, বাংলাদেশত কি হৈছে সবিস্তাৰে বৰ্ণনা কৰি আছিলোঁ। বাংলাদেশত 1972 চনৰ পৰা এই সংৰক্ষণ ব্যৱস্থা আৰম্ভ হৈছিল। 1971 চনত বাংলাদেশৰ জন্ম হৈছিল। পাকিস্তানৰ পৰা এটা অংশ বাংলাদেশ হৈছিলে। বাংলাদেশ স্বাধীনতা যুদ্ধ, বাংলাদেশ লিবাৰেশ্যন ৱাৰৰ পিছত যিখন যুদ্ধত বা ভাৰত সোমাই পৰিছিলে, ভাৰত আৰু পাকিস্তানৰ মাজত এখন পূৰ্ণ পৰ্যায়ৰ যুদ্ধ হৈছিলে। আৰু ইষ্ট পাকিস্তান, অৰ্থাৎ পূৰ্বৰ এতিয়াৰ বাংলাদেশ, আগৰ ইষ্ট পাকিস্তানৰ লোকসকলে ভাষাৰ ভিত্তিত, বেংগলী ভাষাৰ ভিত্তিত এখন দেশৰ গঠন হোৱাটো বিচাৰিছিলে, আৰু তেওঁলোকে হাতত অস্ত্ৰ তুলি লৈছিলে। মুক্তি বাহিনী নামৰ এটা সংগঠনৰ জন্ম হৈছিলে। মুক্তি বাহিনীয়ে পাকিস্তানৰ সামৰিক অভিযানৰ বিৰুদ্ধাচৰণ কৰিছিল হাতত বন্দুক লৈ, আৰু ভাৰতবৰ্ষয়ো বাংলাদেশক সহায় কৰিছিল বা ইষ্ট পাকিস্তানৰ বঙালী লোকসকলক সহায় কৰিছিল, আৰু পাকিস্তানৰ বিৰুদ্ধে সমৰ সজ্জা লিপ্ত হৈছিলে। আৰু বহু হাজাৰ ভাৰতীয় সৈন্যৰ মৃত্যু হোৱাত ইষ্ট পাকিস্তানৰ অন্ত পৰি ইষ্ট পাকিস্তানৰ নাম বাংলাদেশ হৈছিল। এখন নতুন ৰাষ্ট্ৰৰ জন্ম হৈছিল বিশ্বৰ মানচিত্ৰত। আৰু 1971 চনত জন্ম হোৱা এই নতুন ৰাষ্ট্ৰখনত, বাংলাদেশ নামৰ ভাষাৰ ভিত্তিত জন্ম হোৱা এখন নতুন ৰাষ্ট্ৰত 1972 চনৰ পৰা বংগবন্ধু শ্বেখ মুজিবুৰ ৰহমান প্ৰথমজন ৰাষ্ট্ৰপতি বাংলাদেশৰ, পিছত ৰাষ্ট্ৰপতি পিছলৈ বাংলাদেশৰ মুৰব্বী প্ৰধানমন্ত্ৰী বুলি কোৱাৰ ব্যৱস্থা আৰম্ভ হ'ল। শেখ মুজিবুৰ ৰহমানৰ বংগবন্ধুৰ পৃষ্ঠপোষকতাত বাংলাদেশত ১৯৭২ চনৰ পৰা সংৰক্ষণ ব্যৱস্থা আৰম্ভ হৈছিলে, যি ব্যৱস্থাৰ অধীনত মুক্তিযোদ্ধাসকলক বা মুক্তিযোদ্ধাৰ সন্তানক ৩০% সন্তানৰ কাৰণে ৩০% আসন চৰকাৰী চাকৰিত সংৰক্ষিত কৰি ৰখা হৈছিল, ১০% মহিলাৰ কাৰণে সংৰক্ষিত, ১০% পিছপৰা জিলাসমূহৰ প্ৰাৰ্থীৰ কাৰণে সংৰক্ষিত কৰি ৰখা হৈছিলে। মাত্ৰ ৪৪% আসনহে মুকলি আছিলে সকলোৰে কাৰণে, যি ৪৪% এই কেটেগৰীকেইটাত যিসকল নপৰে তেওঁলোকে এপ্লাই কৰিব পাৰিছিলে। যি কি নহওক, তেনেদৰে দিন বাগৰিল। বাংলাদেশত ২০১৮ চনত বাংলাদেশত এক ছাত্ৰ আন্দোলন হ'ল। সেই আন্দোলনত ছাত্ৰসকলে এই ৩০% যি মুক্তিযোদ্ধাৰ সতি সন্ততিৰ কাৰণে সংৰক্ষণ, সেই সংৰক্ষণ ব্যৱস্থা বন্ধ কৰাৰ দাবী উত্থাপন কৰিলে। কারণ বাংলাদেশত যি নিবনুৱা সমস্যা, সেই নিবনুৱা সমস্যাই ভয়ঙ্কর রূপ ধারণ করবলে আরম্ভ করেছিল। আজির তারিখত বাংলাদেশত ১৮ লাখ নিবনুৱা বা ১৮ লাখৰ পৰা ৩০ লাখ নিবনুৱা আছে বলে বিভিন্নজনে কব খোজে। বাংলাদেশৰ জনসংখ্যা হৈছে প্রায় ১৭ কোটি। গতিকে তেনে এখন দেশত নিবনুৱা সমস্যা এক ভয়ঙ্কর রূপ ধারণ করেছে। গতিকে ক্ষোভিত ছাত্র ছাত্রী শিক্ষার্থীয়ে ২০১৮ চনতে সেই যি ব্যবস্থা ৩০% সংরক্ষণের ব্যবস্থার বিরুদ্ধাচরণ করেছিল। ছাত্র ছাত্রীর বিক্ষোভত সঁহাৰি জানায় সেই সময়ত বর্তমানৰ শেখ হাসিনাৰ সরকার, তেতিয়াও শেখ হাসিনাই প্রধানমন্ত্রী আছিল। ২০১৮ চনত এই ব্যবস্থা সম্পূর্ণরূপে নির্মূল করেছিল। মাত্র সামান্য কিছু সংরক্ষণ, বিশেষকৈ মহিলাসকলৰ কাৰণে বা অন্যান্য পিছপৰা শ্রেণীৰ লোকসকলৰ কাৰণে বা এথনিক মাইনৰিটিৰ কাৰণে ৰাখিছিল। কিন্তু এই যে ২০১৮ চনৰ সরকারের যে নির্দেশ সংরক্ষণ নির্মূল করার, বিশেষকৈ মুক্তিযোদ্ধাৰ সতি সন্ততিৰ কাৰণে সংরক্ষণ নৰখাৰ যি নির্দেশ, সেই নির্দেশক মুক্তিযোদ্ধাৰ সতি সন্ততিৰ পৰিয়ালে চ্যালেঞ্জ কৰিলে, প্রত্যাহ্বান জনালে ঢাকা উচ্চ ন্যায়ালয়ত। উচ্চ ন্যায়ালয়ে পুনৰ পূৰ্বৰ যি নিয়ম, সেই নিয়ম বাহাল ৰাখিলে আৰু সরকারের এই নির্দেশক প্রত্যাখ্যান কৰিলে আৰু উচ্চ ন্যায়ালয়ে ঢাকা উচ্চ ন্যায়ালয়ে এই নির্দেশ দিলে যোৱা ৫ জুন তাৰিখে। ৫ জুন তাৰিখে এক বিশেষ নির্দেশৰ যোগেদি ঢাকা উচ্চ ন্যায়ালয়ে পূৰ্বৰ যি ব্যৱস্থা ৩০% সংৰক্ষণ, মুক্তিযোদ্ধাৰ সংৰক্ষণৰ ব্যৱস্থা বাহাল ৰাখিলে। আৰম্ভ হ'ল প্ৰতিবাদ। জুলাই ১৪ তাৰিখে এক মন্তব্য দিলে দেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাই। তেওঁ ক'লে, সংৰক্ষণ ব্যৱস্থা যদি মুক্তিযুঁজৰ কাৰণে নহয় কি ৰাজাকাৰৰ কাৰণে হ'ব নেকি? ৰাজাকাৰ সন্দৰ্ভত আমি বিস্তৃতভাৱে বিশ্লেষণ আগবঢ়াইছোঁ, কোন ৰাজাকাৰ। যি কি নহওক, সেই যি এক প্রধানমন্ত্রী মন্তব্য, সেই প্রধানমন্ত্রী মন্তব্যই যেন এক ফিৰিঙতি সদৃশ কাম কৰি খাণ্ডৱ দাহ কৰিলে। তাৰপিছত আজিৰ দিনটোত এক বিশেষ শুনানি অনুষ্ঠিত হ'ল দেশৰ উচ্চতম ন্যায়ালয়ৰ, আৰু উচ্চতম ন্যায়ালয়ে সংৰক্ষণ ব্যৱস্থাক সমূলি নিৰ্মূল কৰিলে। ৫% মাত্ৰ ৰাখিলে মুক্তিযোদ্ধাৰ সতি সন্ততিৰ কাৰণে সংৰক্ষণ, ১% ৰাখিলে প্ৰতিবন্ধীৰ কাৰণে সংৰক্ষণ, 1% অন্যান্যসকলৰ কাৰণে সংৰক্ষণ ৰাখিলে। অৰ্থাৎ মাত্ৰ ৭% আসন চৰকাৰী চাকৰিৰ কাৰণে সংৰক্ষণ হৈ থাকিব। ৯৩% মুকলি কৰি দিলে। সেই ৯৩% চাকৰি বাংলাদেশত মেধাৰ ভিত্তিত বা যোগ্যতাৰ ভিত্তিত লাভ কৰিব। এতিয়া প্ৰাসংগিক প্ৰশ্নটো, এই যি ৯৩% অসংৰক্ষিত কৰি দিয়া হ'ল, মুকলি কৰি দিয়া হ'ল, এই উচ্চতম ন্যায়ালয়ৰ এই নিৰ্দেশত প্ৰশমিত হ'বনে খুব ছাত্ৰ ছাত্ৰীসকলৰ? উচ্চতম ন্যায়ালয়ৰ বিচাৰপীঠে আহ্বান জনাইছে ছাত্ৰ ছাত্ৰীসকলক ৰাস্তাৰ পৰা ঘৰলৈ ঘূৰি যাবলৈ, বিশ্ববিদ্যালয়, মহাবিদ্যালয়, হোষ্টেললৈ ঘূৰি যাবলৈ। ঘূৰি যাবনে ছাত্ৰ ছাত্ৰীসকল, নে এই যি আন্দোলন, এই আন্দোলনে অন্য এক ৰূপ ধাৰণ কৰিলে, ৰাজনৈতিক ৰূপ ধাৰণ কৰিলে? কাৰণ আন্দোলনৰ মাজত বহু প্ৰতিবাদকাৰীয়ে শেখ হাসিনাৰ যি পদত্যাগ, সেই পদত্যাগো দাবী কৰা পৰিলক্ষিত হৈছে। অনাগত সময়ত সমগ্ৰ বিষয়টো কেনেদৰে আগবঢ়াই লক্ষণীয় হ'ব। কিন্তু মূল কথাটো, যি ভাৰতবৰ্ষত, চুবুৰীয়া ভাৰতবৰ্ষত সংৰক্ষণ ব্যৱস্থা এতিয়াও বাহাল আছে, ভাৰতবৰ্ষত অন্যান্য পিছপৰাসকলৰ কাৰণে সংৰক্ষণ আছে, ভাৰতবৰ্ষত ৭% সংৰক্ষণ চিডুল ট্ৰাইবৰ কাৰণে, ১৪% সংৰক্ষণ চিডুল কাষ্টৰ কাৰণে, আৰু প্ৰায় ২৭% সংৰক্ষণ OBCৰ কাৰণে। আৰু তাৰ সমান্তৰালকৈ ৰাজ্যভিত্তিত বিভিন্ন ধৰণৰ সংৰক্ষণ আছে। OBC সংৰক্ষণৰ ভিতৰত মুছলমানসকলো সোমাই আছে বিশেষ কিছুমান ৰাজ্যত, মহিলাৰ কাৰণে সংৰক্ষণৰ ব্যৱস্থা আছে। সেই ধৰণে বিভিন্ন সময়ত আমাৰ অসমত অসম আন্দোলনত যিসকল শ্বহীদ হৈছিলে, তেওঁলোকৰ সতি সন্ততিৰ কাৰণেও বিভিন্ন সময়ত কিছুদিনৰ আগলৈকে সংৰক্ষণৰ ব্যৱস্থা আছিল। ভাৰতবৰ্ষ এখন ভাৰতবৰ্ষতো বৈষম্যমূলক সমাজ আজিৰ তাৰিখত আমি দেখা পাওঁ। বিশেষকৈ হিন্দু ধৰ্মত যি হাজাৰ হাজাৰ বছৰ ধৰি কাষ্ট ছিষ্টেম চলি আছিলে, সেই কাষ্ট ছিষ্টেম দূৰ কৰিবলৈ বা পিছপৰা বৰ্গৰ বা পিছপৰা জাতিৰ, উপজাতিৰ লোকসকলে যাতে সুবিধা পায়, বিশেষকৈ শিক্ষা ব্যৱস্থাত আৰু চাকৰিত, তাৰ কাৰণে তেওঁলোকক বিশেষ সুবিধা প্ৰদান কৰা হয়, তেওঁলোকৰ কাৰণে সংৰক্ষিত কৰি ৰখা হয় আসন। মহাবিদ্যালয়, বিশ্ববিদ্যালয় আৰু বিদ্যালয় তেওঁলোকৰ কাৰণে সংৰক্ষিত কৰি ৰখা হয় আসন। চাকরির ক্ষেত্ৰত তেওঁলোকৰ সংৰক্ষিত কাৰণে আহন সংৰক্ষিত থাকে ইউপিএসসিত সিভিল সার্ভিসেছত আইএএসত আইপিএসত সৰ্বত্ৰ তেওঁলোকৰ কাৰণে আহন সংৰক্ষণ কৰি থোৱা হয় যাতে তেওঁলোকে ইয়াৰ সুযোগ লৈ সমাজত যিসকল এডভান্টেজিয়াস গ্ৰুপৰ লোক তেওঁলোকৰ সৈতে সমানে ফেৰ মাৰিব পাৰে আৰু সমাজত আগবাঢ়ি যাব পাৰে ভাৰতবৰ্ষত এই ব্যৱস্থা কিন্তু সুচাৰুৰূপে চলি আছে ৰবাষ্ট ৰূপত এই ব্যৱস্থা চলি আছে এক ওয়েল ডয়েল মেশিনারি ভারতবর্ষত কোনো সমস্যার সৃষ্টি হয় না বিভিন্ন সময়ত ভারতবর্ষত আন্দোলন হয় সংরক্ষণের কারণে সংরক্ষণের বিরুদ্ধাচরণ করে ভারতবর্ষত আন্দোলন নহয় কারণ ভারতবর্ষত সকলে যিসকল এডভান্টেজিয়াস গ্রুপর যিসকল আগবঢ়া শ্রেণীর বিচারে পিছপৰা শ্রেণীর লোক সকলো ওচৰলৈ আহক বা সমানে আগবাঢ়ি যাওক ভারতবর্ষৰ তেনে এখন সমাজ আৰু ভারতবর্ষত এনে এক ব্যৱস্থা সংৰক্ষণৰ ব্যৱস্থা থকাৰ কাৰণে ভারতবর্ষৰ সমাজত ক্রমান্বয়ে এক সমতা স্থাপন হয়েছে অর্থনৈতিক সমতা স্থাপন হয়েছে শিক্ষার ক্ষেত্রে সমতা স্থাপন হয়েছে ইত্যাদি ইত্যাদি কিন্তু ইয়ার বিপরীতে বাংলাদেশত দেখা পোৱা গ'ল সম্পূর্ণরূপে সংরক্ষণের ব্যবস্থা আঁতৰাই দিয়া হল ছাত্র ছাত্রীসকলে বিক্ষোভ করার কারণে ছাত্র ছাত্রীসকলে বিক্ষোভ করেছে মাজত খুব আছে মুক্তিযুদ্ধাৰ সতি সন্ততিক ৫৫ বছৰৰ পিছত মুক্তিযুদ্ধৰ ৫৫ বছৰৰ পিছত সতি সন্ততিক তেনেধৰণৰ সংৰক্ষণ প্রদান কৰাটো এই সময়ত যুক্তি নাই বা কিমান যুক্তি আছে বুলি বিভিন্নজনে প্রশ্ন উত্থাপন কৰিছে বা আজিৰ প্ৰজন্মই ৫৫ বছৰ আগত ঘটি যোৱা ঘটনা তাৰ প্ৰভাৱ আজিৰ সমাজখনত পৰাটো নিবিচাৰে গতিকে মুক্তিযুদ্ধাৰ সংৰক্ষণ আঁতৰোৱাটো এক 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 আশাব্যঞ্জক বা এক ফলপ্ৰসূ পদক্ষেপ অনাগত সময়ত হ'ব বুলি বিভিন্নজনে ক'ব বিচাৰিছে কিন্তু ৯৩% আসনেই মুকলি কৰি দিয়াটো এখন বৈষম্যমূলক বাংলাদেশৰ নিচিনা এখন বৈষম্যমূলক দেশত কিমান যুক্তি সংগত হৈছে সেয়াও কিন্তু এক চৰ্চাৰ বিষয় অনাগত সময়ত বাংলাদেশ অস্থিৰ হৈ থাকিলে ভাৰতবৰ্ষৰ কাৰণে বিপদ হ'ব ১৯৭১ চনত যেতিয়া বাংলাদেশ অস্থিৰ হৈ আছিল বা তাৰ পূৰ্বে যেতিয়া ইষ্ট পাকিস্তান অস্থিৰ হৈছিল ১৯৬৫ চনত বা ১৯৪৭-৪৮ চনত তেতিয়া বাংলাদেশৰ পৰা হিন্দু মুসলমান উভয়ে বিভিন্ন লোক হাজার হাজার লাখ লাখ কোটি কোটি লোক প্রবজিত হয়েছিল আর পশ্চিমবঙ্গলৈ আর সেই প্রবজনের কারণে আজির তারিখত পশ্চিমবঙ্গ বা জনগাঁথনির পরিবর্তন হয়ে গেছে গতি এখন সুস্থির বাংলাদেশ ভারতের কাম্য যাতে ভারততো শান্তি বাহাল থাকে ভারততো তেনেধৰণৰ প্রবজন নঘটে বা সমগ্র দক্ষিণ পূব এশিয়াত যাতে এক সুস্থির বাতাবরণ বাহাল থাকে তার কারণে এখন সুস্থির বাংলাদেশ ভারতবর্ষর কাম্য শেখ হাসিনা ভারতবর্ষর বা বাংলাদেশের সরকারখনৰ ভারতের সৈতে সুসম্পর্ক বন্ধুত্বপূর্ণ সম্পর্ক গতি তেনে ক্ষেত্ৰত বাংলাদেশখনক ভারতে স্বাভাবিকতে হেঁচা প্রয়োগ কৰিব লাগে যাতে ভারতবর্ষ বাংলাদেশত এক সুস্থিৰ পরিবেশে বিরাজ করে আর বাংলাদেশের ছাত্রসকলৰ খুব যদি যুক্তিসঙ্গত খং যদি যুক্তিসঙ্গত সেই খং বা ক্ষোভ প্রশমিত হোক বিজ্ঞানসম্মতভাবে প্রিয় দর্শক আপোনালোকে কি ভাবে বাংলাদেশের নিচিনা এখন বৈষম্যমূলক সমাজত ৯৩% চাকৰিয়ে অসংৰক্ষিত কৰাটো কিমান যুক্তিসঙ্গত বুলি ভাবে তাৰ সমান্তৰালকৈ সংৰক্ষণ কিমান যুক্তিসঙ্গত বুলি ভাবে সংৰক্ষণ লাগে নে মেধাৰ ভিত্তিত চাকৰি কোনবাই পাব লাগে যদিহে মেধাৰ ভিত্তিত পায় বছৰ বছৰ যুগ যুগ ধৰি যিসকল পিছ পৰি আছে তেওঁলোক কেতিয়াও আগবাঢ়ি আহিব নোৱাৰিব ইও এক প্ৰশ্ন কিন্তু কিভাৱে আপোনালোকে মন্তব্য কৰক এই বিশ্লেষণ কেনে পালে জনাওক আমাৰ সৈতে সংযুক্ত হওক আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হৈ মন্তব্য কৰক আৰু বাংলাদেশৰ প্ৰতিটো বাতৰি থকাৰ কাৰণে চাই থাকক আমাৰ এই আমাৰ নিউজ18 অসম নৰ্থ ইষ্ট কেৱল বাংলাদেশেই নহয় দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ কাৰণে চাই থাকক নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ।